পাপ্পাৰ মাইণ্ডত আৰ্টিফিচিয়েল ষ্টেটাছৰ পোক সোমাই আছে। ময়ো শিক্ষা দি আছোঁ। শুনা, তোমাৰ মাক মই লগ পাব খোজোঁ। মোৰ তেখেতৰ লগত পাতিবলগীয়া বহুত কথা আছে। তুমি তেওঁক লগ কৰিব নালাগে মা। যদি দেউতাকে চুৰি কয় তেতিয়া বেলেগ কথা। তুমি মোৰ লগত আছাতো জোনাকি কাৰে উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।